নমস্কাৰ বন্ধুসকল, জব আপডেট ইন আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মোৰ এই চেনেলটোত দৈনিক নতুন নতুন চাকৰি, লেটেষ্ট ইনফৰমেশ্যন আৰু বহুতো খবৰ আপডেট দিয়া হয়। সোণোৱাল কছাৰী লোকসকলৰ কাৰণে এটা নতুনকৈ ফ্ৰী কোচিং কোৰ্ছ আহিছে, য'ত আপোনালোকে IAS আৰু এলাইট ছাৰ্ভিছ কোৰ্ছ ফ্ৰীকৈ কৰিব পাৰিব। আৰু ইয়াত বয়সৰ সীমা 35 বছৰ তললৈকে বাছি দিছে। আৰু যিসকলে এই সোণোৱাল কছাৰী IAS আৰু এলাইট ছাৰ্ভিছ কোৰ্ছটো কৰিম বুলি ভাবিছে, সেইসকলৰ ইয়াত কিছুমান যি এলিজিবল দিয়া হৈছে, এলিজিবিলিটো হ'ব লাগিব, তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু তাৰ বাবে আপোনালোকৰ গ্ৰেজুৱেট হ'ব লাগিব, লগতে আপোনালোকে সোণোৱাল কছাৰী কাষ্টৰ লোক হ'ব লাগিব আৰু বয়স 35 বছৰৰ তলত হ'ব লাগিব। আৰু আপোনালোকে ৰিটেন টেষ্ট লোৱা হ'ব, ৰিটেন টেষ্টত পাছ কৰিলে ভাইবা ভইচ হ'ব আৰু ভাইবা ভইচৰ পিনৰ পিছতহে আপোনালোকৰ তাত আপোনালোকে এই কোচিংটো কৰিব পাৰিব। ইয়াত নিউ দিল্লীত আপোনালোকে এই কোৰ্ছটো কৰিব পাৰিব। নিউ দিল্লীত কেইখনমান একাডেমি দি দিয়া আছে, একাডেমিসমূহ হৈছে চাণক্য IAS একাডেমি নিউ দিল্লী, শ্ৰীৰামচ IAS নিউ দিল্লী, ভেজিৰাম এণ্ড ৰভি IAS একাডেমি নিউ দিল্লী, ALS IAS একাডেমি নিউ দিল্লী আৰু RAUS IAS ষ্টাডি চাৰ্কল নিউ দিল্লী। এইকেইখন যি একাডেমি, এই একাডেমিকেইখনতে আপোনালোকে এই IAS আৰু এলাইট ছাৰ্ভিছ কোৰ্ছসমূহ ফ্ৰীকৈ কৰিব পাৰিব। আৰু আপোনালোকে তাৰ বাবে অনলাইন এপ্লাই কৰিব পাৰিব। আৰু অনলাইন এপ্লাই ইয়াৰ অফিচিয়েল ৱেবছাইটটো হৈছে www.skacedu.in। এই অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ লাষ্ট ডেট 20 ছেপ্টেম্বৰ 2021লৈকে দিয়া হৈছে। আৰু 20 ছেপ্টেম্বৰ 2021ৰ আগে আগে আপোনালোকে এই অনলাইন এপ্লাই কৰি দিব পাৰিব। ইয়াৰ এখন নটিচ প্ৰিন্সিপাল ছেক্ৰেটৰী ডিব্ৰুগড় আসাম সোণোৱাল কছাৰী অট'নমাছ কাউন্সিল পিনৰ পৰা এখন দিয়া হৈছে। মোৰ এই তলৰ ডেছক্ৰিপশ্যনৰ ইয়াৰ নটিচখন দি দিছোঁ আৰু লগতে ইয়াৰ অফিচিয়েল ৱেবছাইটটো দি দিছোঁ। আপোনালোকে ক্লিক কৰি নটিচখন ভালকৈ পঢ়িব পাৰিব আৰু লগতে অনলাইনো এপ্লাই কৰিব পাৰিব। যদি আপোনালোকে এনেধৰণৰ আৰু নতুন নতুন লেটেষ্ট ইনফৰ্মেশ্যন, চাকৰি বা অন্যান্য খবৰ জানিবলৈ বিচাৰে, তেনেহ'লে মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। ইয়াৰ উপৰিও লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।